অসমৰ ভাৰতৰ চাণক্য জিকা হলে আপোনালোকে ইমান ডাঙৰ নামকে উলিয়ালে গোটেই পেপাৰখনৰ এক নম্বৰ নিউজ আমাৰ পাঁচটা চিটত বিজেপি জিকিলে বুলি নোলালে গোটেইটো অকল ঝাৰখণ্ডত হিমন্ত বিশ্ব শৰ্মাৰ চমক বুলি আপোনালোকে দিলেহেঁতেন, বুজিছেনে নাই? আপোনালোকে এটাও নিউজ নোলালে যে ঝাৰখণ্ডত হিমন্ত বিশ্ব বেয়াকে ফেইল কৰিলে, ঝাৰখণ্ডতো হিমন্ত বিশ্ব শৰ্মা একদম বেয়াকে লাজ পাই আহিলে, ঝাৰখণ্ডতো হিমন্ত বিশ্ব মই শুনামতে হিমন্ত বিশ্ব এক দিন পুৰা কান্দিছে ঝাৰখণ্ডত ফেইল হোৱাৰ কাৰণে। আকাশত চাংপাতি প্ৰধানমন্ত্ৰী হবলৈ কৈছে, বুঝিছেনে নাই? আমাৰ অসমীয়া মানুহ আমি হিন্দীয়ে ভালকে কব নোৱাৰো, প্ৰাইম মিনিষ্টাৰ হবলৈ কৈছে বেচেৰাই, গোটেই টকাডাল অসমৰ নেই নষ্ট কৰিব নালাগে, 3,000 কোটি টকা। সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছো মোৰ এই নিউজটো উলিয়াব দেই, হিমন্ত বিশ্ব মাজে ফেইল হ'ল, তেওঁ যে চাণক্য বুদ্ধি কাম নিদিলে, তেওঁ যে 2 নম্বৰী মাল ঝাৰখণ্ডৰ মানুহে যে উলিয়াই দিলে, আমাৰ অসমীয়া কিতাপ ওপৰত এনেই দাদাগিৰি তেওঁ যে ঝাৰখণ্ডৰ মানুহে লাল খেদন দিলে, এতিয়া ঝাৰখণ্ডলৈ নাজানো চাগে, নেশ্যনেল লিডাৰৰ পৰা পাতি গ'ল, বুজিছে নাই? এইটো অকণ উলিয়াই দিব দেই, পাৰিলে মৰম মৰম কৰি মোক অকণ মৰম কৰি উলিয়াই দিলে হ'ব আৰু। আপোনালোকেতো সংবাদ মাধ্যমে সদায় কৈ থাকে যে হিমন্ত বিশ্ব শৰ্মা চাণক্য, অসমৰ ভাৰতৰ চাণক্য, আপোনালোকৰ চাণক্য ফেইল, আপোনালোকে ক'তো টিভিত নুলিয়ায়, জিকা হলে আপোনালোকে ইমান ডাঙৰ নামকে উলিয়ালে গোটেই পেপাৰখনৰ এক নম্বৰ নিউজটো আমাৰ পাঁচটা চিটত বিজেপি জিকিলে বুলি নোলালেহেঁতেন, গোটেইটো অকল ঝাৰখণ্ডত হিমন্ত বিশ্ব শৰ্মাৰ চমক বুলি আপোনালোকে দিলেহেঁতেন, বুজিছেনে নাই? আপোনালোকে এটাও নিউজ নোলালে যে ঝাৰখণ্ডত হিমন্ত বিশ্ব বেয়াকে ফেইল কৰিলে, ঝাৰখণ্ডতো হিমন্ত বিশ্ব শৰ্মা একদম বেয়াকে লাজ পাই আহিলে, ঝাৰখণ্ডতো হিমন্ত বিশ্ব মই শুনামতে হিমন্ত বিশ্ব এক দিন পুৰা কান্দিছে ঝাৰখণ্ডত ফেইল হোৱাৰ কাৰণে। আকাশত চাংপাতি প্ৰধানমন্ত্ৰী হবলৈ কৈছে, বুজিছেনে নাই? আমাৰ অসমীয়া মানুহ আমি হিন্দীয়ে ভালকে কব নোৱাৰো, প্ৰাইম মিনিষ্টাৰ হবলৈ কৈছে বেচেৰাই, গোটেই টকাডাল অসমৰ নেই নষ্ট কৰিব নালাগে, 3,000 কোটি টকা। সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছো মোৰ এই নিউজটো উলিয়াব দেই, হিমন্ত বিশ্ব মাজে ফেইল হ'ল, তেওঁ যে চাণক্য বুদ্ধি কাম নিদিলে, তেওঁ যে 2 নম্বৰী মাল ঝাৰখণ্ডৰ মানুহে যে উলিয়াই দিলে, আমাৰ অসমীয়া কিতাপ ওপৰত এনেই দাদাগিৰি তেওঁ যে ঝাৰখণ্ডৰ মানুহে লাল খেদন দিলে, এতিয়া ঝাৰখণ্ডলৈ নাজানো চাগে, নেশ্যনেল লিডাৰৰ পৰা পাতি গ'ল, বুজিছেনে নাই? এইটো অকণ উলিয়াই দিব দেই, পাৰিলে মৰম মৰম কৰি মোক অকণ মৰম কৰি উলিয়াই দিলে হ'ব আৰু।